সৌন্দৰ্য বুটলিবলৈ গৈ তাৰে নৰপিশাচৰ হাতত নিহত হোৱা দুই প্ৰতিভাৱান শিল্পী নীলোৎপল দাস আৰু অভিজিৎ নাথৰ শৰণত মই অভিলেখা ৰেডিয়ে এটা সৰু কবিতা সকলোৰে মাজত আগবঢ়াই দিলোঁ। মোৰ কবিতাৰ শিৰোনাম মই যাওঁ হে মা, যাও দেও মা, দেউতাও পাহাড়ে মোক ৰিঙিয়াই মাতে, ভাল পাওঁ সেউজীয়া বৰ আকাশখন ওচৰৰ পৰাই দেখো যেন হাততে ঢুকি পাওঁ। এবাৰ ভাবিলোঁ গগনাথকে বুজাই